মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই আজি কবিতা গাই শুনাম তোমালোকে সকলোৱে পঢ়াৰ আমাৰ কিতাপখন উলিয়াইবা তোমালোকৰ আগৰ পাঠত মই কবিতা গাইছিলোঁ পঢ়ি শুনাইছিলোঁ তগৰ আৰু ক্ৰছ কেনিবা তোমালোকৰ এডুৱেল পৰীক্ষা থাকিব বছৰীয়া পৰীক্ষা তোমালোকৰ তগৰ আৰু ক্ৰছ কেনিবা শেষলৈকে আহিব তোমালোকৰ তগৰ আৰু ক্ৰছ কেনি মই পঢ়ি আগত দিছিলোঁ গাই শুনাইছিলোঁ ট্ৰপিয়াই দৌৰিলৈকে আজি মই দৰাইদেউৰ দিব দৰাৰ পৰা আকৌ পঢ়ি দিম তোমালোকে সকলোৱে দিয়ক দৰাইদেউৰ দিব দৰা এই কবিতাটি উলিয়াই লোৱা নিজৰ নিজৰ পঢ়াৰ টেবুলত গৈ পঢ়াৰ আখৰা কিতাপখন উলিয়াই লৈ দৰাইদেউৰ দিব দৰাৰ কবিতাটো তোমালোকে উলিয়াই লোৱা দৰাইদেউৰ দিব দৰা কবিতাটি গাওঁতে কবিতাটিৰ নামটো ওপৰত দি থোৱা থাকে সেই নামটো তোমালোকে কৈ ল'বা বহুতে আকৌ ডাইৰেক্ট কবিতাটোকে গাই যোৱা ওপৰৰ নামটো নোকোৱা নামটো কৈ কবিতাটো গাবা দদাইদেউৰে দিব দৰা দেউতাই দিছে কথা দিব আনি যুঁজ বাই দুদিনমান বাট চোৱা জখলাটো পোৱা নাই দাদাটোৱে দিছে কথা দিব চকলেট গোট দাঁত যদি পোকে খাই নধৰিবা দুখ মোৰ দদাইদেউক দিছোঁ কৈ মেখেলা চাদৰ লাগে দৰা এটাও দি মানি ডাঙৰ হোৱা তাৰ লাগে ধনাই ধাননি ধনাই এডৰা ধাননি আছে ধৰম ফুলৰ ফালে বিধে বিধে ধান উপচি পৰিছে বতাহতে হালে জালে ধাননিৰ কাষতে আছিল ধনেশ ধৰ ফৰাই উৰি গ'ল ঢল পোৱাতে ধনাই মন ওলাহত নধৰা হ'ল ন কইনাৰ নজোন ন জোনটি ওলালে ন কইনা আহিলে ন কইনা নিমাতি ন ন সাজ ন ভা ন দিন লুকুচিল লাজ পৰিপক্ষী পাপৰি পৰিপক্ষী পাপৰি পাহী আৰু পাহাৰী পাঠ পঢ়া শেষ হ'লে পাতে কিবা পাম পক্ষীয়ে পৰিয়ে কথা পাতে পক্ষীয়ে ঠেং পাতে পাপৰিয়ে সাধু কয় চব ফুম খাম মিছামিচি ভোজ পাতে পাত পটুৱা কাটে পাকঘৰ পাতি লৈ দিয়ে পাপৰ ভজা পুতলাবোৰে শাৰী পাতে পাব বুলি হাত পাতে পাপৰ খাই পেটবোৰে পালাকেনে মজা ফৰকাটিঙৰ ফেউৰা ফৰকাটিঙৰ ফেউৰা এটাই কৰিছিল বোলে ফোন ফুল গুৰি ফকৰে শুনে হেৰৌ তই কোন ফেউৰাই কয় ফুচ ফুচাই বন ৰজাৰ মই ৰোদ ফুৰিবলৈ যাব মহাৰাজ পাৱনে তই ফুট ফকৰাই বোলে ফুটনি থ মাৰি ফুৰ তই ফাকি ফিতাহী তোৰ ফুটুকাৰ ফেট বুজিবলৈ নাই বাকী বৰবৰুৱাৰ বৰপোচ বৰহাটৰ বৰবৰুৱাৰ বৰবৰ কথা বৰভোজ পাতি বোলে খাব হাঁহি কথা বৰ চাপৰিৰ বৰ বেঙেনা বৰ পুখুৰীৰ ৰ বৰবৰুৱাই গোটাই অনালে বৰ ঠেকেৰা অ' বৰভোজটো নৌ খাওঁতেই বৰ কথাটো হ'ল বৰবৰুৱাৰ ৰৌ মাছটো বিৰাগীয়ে লৈ গ'ল বৰবৰুৱাৰ বৰ দুখ নাখালে কথা হাঁহি বৰভোজ খাই বৰপেট পোৱালে মেকুৰী মাহীয়েহে আহে ভেকু ককাৰ ভাওনা ভেকু ককা বাওনা পাতে বোলে ভাওনা জাক জাক আহিল বেং ভৰিল নৈ খাল ভেকু ককাই ভকত হৈ বালে ভোট ডাল ভেকু ককা বাওনা মানে কি কৈছে বাওনা মানে চাপৰ একেবাৰে চাপৰ মানুহক বা চাপৰবিলাকক কি বুলি কোৱা হয় বাওনা তেতিয়া কি কৈছে ভেকু ককাই বাওনা ভেকু ককাৰ বাওনা পাতে বোলে ভাওনা তেওঁলোকে মানে ভেকু ককাই কি কৈছে ভাওনা পাতিছে
zak zak ahilben kolil no ekhal tamane zak zak beng ahile aru noi bin bila kori gol bheku pokai phokot hoy bale phorta phorta mane dangota tumaloke namhor dekhisa sage ba gorot pokai hote jodi namhorot bojai tetia tumaloke mon korisa sage horu tal bilakote jikhon ekebe dangota sikhono ki buli kua hoy bhuta mohmakhi kokora Asile damo mate ulepo matia seneuta e duido ahiula mokora tene henu okora mon makhi petor kumai matia se kokora zadu korot jodu moni zadu korot ibo gom puane amaya zadu korot aseze kora seba ama kebohan koro pukui paro ne ase tumalu kui sana ebo zalu kuro ki take tumi digole dikiba ako kuro ne dino zikini mustu roza mohaza kake zikini be bohara kui sile ba kuro ne dino zikini mustu kaho mustu mokuno mustu ba ela ba ama kesuman mustu ama zikila okomia mahme be bohara kui sile ke mustu bila kami zalu kuro আমাক জগনাই খোৱা আমি তাত দেখিবলৈ পাওঁ আগতে কৈ লোৱা আমাৰ দৰা কইনাবিলাক কিহৰ ৰখা যোৱা কৈছিলে কইনা কিহৰ নিছিলে দোলাত নিছিলে সেই তেনেকুৱাবিলাক বস্তু কিছুমান আমি জাদুঘৰত থোৱা দেখিবলৈ পাওঁ পুৰণি বস্তুবিলাক যিবিলাক আজিকালি দেখিবলৈ পোৱা নাযায় তেনেকুৱা ধৰণৰ বস্তু কিছুমান আমাৰ জাদুঘৰত জগনাই থোৱা হয় আমি সেইবিলাককে আমাৰ চাবলৈ যাওঁ কেতিয়াবা হয় নাই বাৰু তোমালোকৰ পইচা নিশ্চয় আৰু যদিও যোৱা নাই মাহেতৰ লৈ তোমালোকে চাবলৈ যাবা দেই জাদুঘৰত যদুমণি যদুমণি যেতিয়া জাদুঘৰলৈ যায় আগৰ যুগৰ যতনবোৰ মন দি দি চায় ৰংপুৰৰ ৰজাৰ কাহিনী শুনা মজাৰ চখতে ৰজাই নিতো নিতো কৰিছিল বোলে মজাৰ ৰথত উঠি ৰজাই পালেগৈ এদিন ৰহা ৰহাৰ পৰাই আনিলে নিনি মানিকী মধুৰী জহা লজ কচি বিয়ালী বিয়ালী মানে মেকুৰী কথা কৈছে দেই লজ কচি বিয়ালী সৎখতি বিয়ালী লক্ষীমপুৰ লংকা ক'ত গৈ চিয়ালি শিয়ালৰ খোৱা এদিন ৰাতিপুৱা লাগিল খোৱা লোৱা শিয়াল ককাই মনৰ ৰূপত দিছিলে বোলে হোৱা ভতুৱা এটাই পটুৱা চেলেকী শুনিছিল তাৰ হোৱা শিয়াল ককাই ককাই সুধিলে হৈছে কি কোৱা মই তোমালোকক আজি কবিতাটি তোমালোকৰ পিছলৈ আৰু কেইটামান থাকিব মই পিছৰ পাঠত এইকেইটা কবিতাও তোমালোকক পঢ়ি শুনাম আজিলৈ মই তোমালোকৰ কবিতা ইমানকে দিলোঁ তোমালোকে কবিতাবিলাক ঘৰত ধুনীয়াকৈ পঢ়িবা মই দিয়া ভিডিঅ'বিলাক চাই চাই ঘৰত গাবলৈ যত্ন কৰিবা মই বিদ্যালয় খোলাৰ লগে লগে তোমালোকক কিন্তু কবিতা মুখস্থ লওঁ বুজি পাইছা নহয় আৰু কালি মই তোমালোকক গুগল মিটত পৰহি ক্লাছ কৰিছিলোঁ তেতিয়া বহুতে হয়তো কিবা অসুবিধাৰ কাৰণেও কৰিব নোৱাৰিলা বা সময়টো মিলাব নোৱাৰিলা মই বেয়া পোৱা নাই কিন্তু তোমালোকে হোমৱৰ্কখিনি ঘৰত কৰি থাকিবা মই কেতিয়াবা আকৌ চাম তোমালোকৰ হোমৱৰ্ক আৰু মই ইয়াত কিছুমানৰ হোমৱৰ্কখিনি ধৰিবও পৰা নাই বাৰু বিদ্যালয় খোলাৰ লগে লগে চাম ডেটটো দি মই যিখিনি দিছোঁ সকলো হোমৱৰ্ক তোমালোকে কৰি ৰাখিবা কবিতাখিনি ঘৰত মুখস্থ কৰিবা দেই ধন্যবাদ।